তিনিচুকীয়াৰ বাগজান তৈলখাদত সংঘটিত বিষাক্ত তেল আৰু গেছ নিৰ্গমন বন্ধ কৰিবলৈ অইল কৰ্তৃপক্ষই অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে। দুলিয়াজানত এখন সংবাদমেলত এই কথা প্ৰকাশ কৰে অইলৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক সুশীল কুমাৰ মিশ্ৰই। অতি শীঘ্ৰে এই তৈলখাদৰ তেল আৰু গেছ নিৰ্গমন ৰোধ কৰিবলৈ ONGCৰ দলে চেষ্টা অব্যাহত ৰাখিছে। লগতে বিদেশৰ তিনিটা বৃহৎ প্ৰতিষ্ঠানৰ সৈতে যোগাযোগ অব্যাহত ৰাখিছে অইল কৰ্তৃপক্ষই। প্ৰয়োজন হলে বিদেশৰ পৰা বিশেষজ্ঞৰ দল অনা হ'ব বুলিও জানিবলৈ দিয়ে সুশীল কুমাৰ মিশ্ৰই। এই ঘটনাত ক্ষতিগ্ৰস্ত সকলোকে জিলা উপায়ুক্তৰ যোগেদি ক্ষতিপূৰণ প্ৰদান কৰা হ'ব বুলি আশ্বাস দিয়ে বিষয়াগৰাকীয়ে। আপুনি সেই গেছ যিটো লিক হৈ আছে তাত, সেইটো আপুনি গম পাই চাগে কম্পজিশ্যনটো কি আছে? মেইনলি সেই মিথেন থাকে, মেইনলি মিথেন। যদি সালফাৰ তাত থাকে তেতিয়া সেইটো ডেঞ্জাৰাছ হয় কিছু কামৰ কাৰণে। হা, তাত সালফাৰ নাই, সালফাৰ নাই তাত। হা, সালফাৰ মষ্ট ডেঞ্জাৰাছ। মিথেন এনেও সেইটো জুই লগালে লগে লগে জুই লাগিব, জুই জুই জুইৰ কাৰণে ডেঞ্জাৰাছ। খালি সেই আপোনাৰ 500-600 মিটাৰমান ৰেঞ্জত এই কণ্ডেনচাৰটো পৰিছে, গছবিলাকত পৰিছে, সেইবিলাক পৰিছে। আৰু সেইটো আমি কালি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ সেইকাৰণে লগত লৈছিলোঁ আমি, যিটো ক্ষতি হৈছে সেইটো অইল ইণ্ডিয়া আপোনালোকে জানে, সেইটো কেতিয়াও মানে পিছ নপৰে, সেইটো ক্ষতিপূৰক হ'বই, তাত এছেছমেণ্ট হ'ব, সেইটো কৰিবই। আমি ফৰেন পাৰ্টিৰ লগতো যোগাযোগ কৰি আছোঁ, আৰু যদি আমাৰ এটেম্পটো নহয়, মানে ছাকচেছফুল নহয়, আমি আশা ভাবি ছাকচেছ হ'বই, সেইটো এনকোৱাৰী আমি বহাইছোঁ। আৰু ৰিগ কণ্ট্ৰেক্টৰ ওপৰতো আমি তাক চৌকাজ ইছ্যু কৰা হৈছে। আজি কিজানি গধূলিলৈকে আঞ্জান আছে না, আজি ৰিপ্লাই, আজি লাষ্ট ডেট আছে না, আজি লাষ্ট ডেট, ৰিপ্লাইও আহিব লাগে। এনকোৱাৰী আমাৰ ইণ্টাৰনেল বহিছে, এটা CGMৰ লেভেল মানুহ হেড কৰিছে, আৰু OISD এটা এনকোৱাৰী কৰি আছে, DGMS এনকোৱাৰী কৰি আছে। সেইবিলাক ৰিপৰ্ট আহোঁতে কিজানি 2-3 weeks লাগিব। কিন্তু ইণ্টাৰনেলিও আমি এটা ডিচিশ্যন লৈছোঁ, যদি কিবা প্ৰব্লেম আহে জন ৰিগৰ, যদি কিবা ওলায়, উইল ডেফিনেটলি গ' টু ব্লেকলিষ্ট দেম। এণ্ড ইভেন আমাৰ ইণ্টাৰনেলো যদি কাৰোবাৰ ওলাইছে, উইল গ' ফৰ চাম একশ্যন, যদি কিবা ভুল ওলাইছে, ছাপোজ কিবা মৰিছে, এইটো অত্যন্ত দুখৰ কথা। কিন্তু কিহৰ কাৰণে মৰিছে সেইটো ইনভেষ্টিগেশ্যন অলৰেডি গভৰ্ণমেণ্টে কৰাই আছে। ৱাইল্ড লাইফ আহিছে, আপোনাৰ পলিউশ্যন কণ্ট্ৰল বোৰ্ড আহিছে, ফৰেনচিক চব চেকিং হ'ব, চব যাচ হ'ব, তাৰপিছতে ওলাব কিহৰ কাৰণে কি হৈছে। আমি আজি আমাৰ মানুহৰ মানে গৈছিলে ছাইটত, আমি কালি বহুত মানুহে ক'লে কি সেইফালে তেল স্পিল হৈছে, এইটো হৈছে। আজি আমি ৰাতিপুৱা কালি পঠিয়ালোঁ মানুহ, এক ফুটাও তেল নাই সেইবিলাক বিলত সেইফালে। হা, আমাৰ য'ত ছাইট আছে তাৰ ওচৰত পথাৰত অকণমান সেই কণ্ডেনচেটটো গৈছে, সেইটো আমি ক্লিন কৰি উলিয়াই আছোঁ। কিন্তু সেই আজি ফটোগ্ৰাফবিলাক যদি লাগে সেই দেখুৱাই দিব পাৰে, সেইটো গেছ ৱেল হয়, সেইটো গেছ ৱেল, অইল ৱেল নহয়।